মনত আহিব চাৰ্জাৰ কেৱল বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ, কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল লাইভ যোগে কেইবাটাও ধাৰাবাহিক ঘোষণা কৰিছে। ইতিমধ্যে সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ কৰি দিব, আপুনি এক টকা দিব নালাগে, সম্পূৰ্ণ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰে বিদ্যুতৰ বিল দিব। তাৰ লগতে অৰুণোদয় আঁচনি ধন সম্পূৰ্ণৰূপে বৃদ্ধি কৰি দিছে, হঠাৎ বৃদ্ধি কৰিছে অৰুণোদয় আঁচনি। তাৰ লগতে নতুনকৈ কেইবাখনো আঁচনি আছে, নতুনকৈ কেইবাটাও ঘোষণা কৰিছে, নতুনকৈ কেইবাটাও নিয়ম উলিয়াইছে হিমন্ত বিশ্ব শৰ্মাই। প্ৰত্যেকটো খবৰ জনাম। প্ৰথমতে কৈছে ৰাজ্য 26 লাখ দৰিদ্ৰ পৰিয়াললৈ ভাল খবৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ, কিয়নো সম্পূৰ্ণ বিদ্যুতৰ বিল একাউণ্টত তেওঁলোকে পইচা দিব, তাৰপিছতে সম্পূৰ্ণ বিনামূলীয়া কৰি দিছে। লগতে কৈছে ৰাজ্য 26 লাখ পৰিয়ালৰ বিদ্যুতৰ খৰচ বহন কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে, এই মুহূৰ্তত প্ৰথমটো বৃহৎ ডাঙৰ ঘোষণা, কিয়নো 26 লাখ পৰিয়ালৰ বিদ্যুতৰ খৰচ বহন কৰিব অসম চৰকাৰে, সম্পূৰ্ণ বিনামূলীয়া কৰিছে। এটা হঠাৎ ডাঙৰ সিদ্ধান্ত হাতত লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে আৰু কেইবাটাও ঘোষণা আছে, ডাঙৰ ডাঙৰ ঘোষণা আছে, প্ৰত্যেকটো ঘোষণা জনাম আপোনালোকক এ টু জেড। এই মুহূৰ্তত প্ৰথম ঘোষণাটো আপোনালোকক জনাইছোঁ, দুখীয়া দৰিদ্ৰ বিদ্যুতৰ বাবে বিদ্যুতৰ বিল দিবলৈ চৰকাৰে ধন দিব বেংকৰ একাউণ্টত। আৰু হিমন্ত বিশ্ব শৰ্মাই এক লাইভ ঘোষণা কৰি কৈছে যে দুখীয়া দৰিদ্ৰ লোকক কোনো এক টকা দিব নালাগে, আমি পইচা দিম তেওঁলোকৰ একাউণ্টত, তাৰপিছত তেওঁলোকে বিল পৰিশোধ কৰিব। লগতে 10 অক্টোবৰৰ পৰা অসম চৰকাৰে প্ৰেৰণ কৰিব এই ধন, এটা বৃহৎ ডাঙৰ ঘোষণা কৰিছে, কিয়নো ইতিমধ্যে 10 অক্টোবৰৰ পৰা চৰকাৰে সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ পইচা দিব। আৰু লগতে পোনপটীয়াকৈ হিতাধিকাৰীৰ একাউণ্টত সোমাব এই ধন। আৰু এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক সংবাদমেল যোগে, বৃহৎ ডাঙৰ সিদ্ধান্ত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ সিদ্ধান্ত আহি পৰিছে আমাৰ হাতত। 250 টকাকৈ 26 লাখ পৰিয়ালে লাভ কৰিব এই ধনৰাশি, এটা বহুতে ডাঙৰ ভাল খবৰ, কিয়নো ইয়াত কৈছে অহা 10 অক্টোবৰৰ পৰা অৰুণোদয় হিতাধিকাৰী পুনৰ ধন বৃদ্ধি কৰিছে, 1250 টকা বৃদ্ধি কৰিছে অৰুণোদয় আঁচনিৰ ধনো। এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ সিদ্ধান্ত, অতিৰিক্ত 250 টকা দিব খৰচ কৰিবলৈ দিব ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই ডাঙৰ সিদ্ধান্ত। পাছৰটো খবৰ, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ডাঙৰ সিদ্ধান্ত লৈছে, অসম ইতিমধ্যে ইতিহাসৰ সৰ্ববৃহৎ ডাঙৰ সিদ্ধান্ত, কিয়নো ইয়াত কৈছে যে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে কলিয়াবৰ মহকুমাৰ অসামৰিক চিকিৎসালয়। লগতে ইতিমধ্যে জামগুৰি হাতলৈ সুৰংগ নিৰ্মাণৰ পৰিকল্পনা, জীৱসমপুত্ৰ তৰলেৰে ইতিমধ্যে চলিব গাড়ী, এটা বহুতে ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিক মুকলি কৰি ৰাইজৰ চিকিৎসা সেৱাৰ উৎসৰ্গা কৰে কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয় নৱনিৰ্মিত 3 মহিলা ভৱনটী। কিন্তু তাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে গায়ন বাইৰ খোলতাল আৰু দবাসিংহ ধৱনীৰে গুজৰিত পৰিৱেশ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু নগাঁও জিলা অভিভাৱক মন্ত্ৰী পৰিমল শুক্লবৈদ্য উপস্থিত থাকি নৱনিৰ্মিত ইতিমধ্যে চিকিৎসালয়খন উদ্বোধন কৰিছে। লগতে 1958 চনৰ জগলাবন্দ প্ৰাথমিক চিকিৎসালয় ৰূপে প্ৰতিষ্ঠা হোৱা মহকুমা অসামৰিক চিকিৎসালয় উন্নতি হোৱাৰ চিকিৎসাখনে অধিকৃত 200খন বিচনাৰে জিলা চিকিৎসালয় হিচাপে উন্নতিকৰণ কৰা হ'ব বুলি জনাইছে হিমন্ত বিশ্ব শৰ্মাই। তাৰ লগতে ইতিমধ্যে ইয়াত কৈছে যে উদ্বোধনীৰ পূৰ্বে ইতিমধ্যে শিলগাছিত অসমৰ দ্বিতীয় শক্তিপীঠ কামাখ্যা দেৱালয় কামাখ্যাৰ অস্তিত লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে কলিয়াবৰ ইতিমধ্যে মেডিকেল কলেজ প্ৰতিষ্ঠা কৰাৰ কথা ঘোষণা কৰিছে। লগতে 3খন মেডিকেল কলেজ আৰু লগতে অহা বছৰত অসমত 3খন মেডিকেল কলেজ স্থাপন কৰা হ'ব বুলি চিন্তা চৰ্চা কৰিছে বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। তাৰপিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন এটা বৃহৎ ডাঙৰ ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী ভাষণ প্ৰসংগত কৈছে যে ইতিমধ্যে সকলো পৰিয়াল অসমক আয়ুষ্মান ভাৰত কাৰ্ড প্ৰদান কৰিব আৰু তাৰ ফলত আয়ুষ্মান ভাৰত কাৰ্ড পৰিয়ালে থকা পৰিয়ালসমূহে বছৰি প্ৰতি বছৰে এবাৰ এই বছৰ দিছে সেইটো নহয়, প্ৰতি বছৰে 5 লাখ টকাৰ চিকিৎসা সাহাৰ্য প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মাই চৰকাৰে, যাৰ বাবে তেওঁ ৰেচন কাৰ্ডৰ অটল অমৃত কাৰ্ডৰ সহায় আগৰ দৰেই হৈ থাকিব বুলি উল্লেখ কৰিছে এই মুহূৰ্তত। পাছৰ খবৰ, মুখ্যমন্ত্ৰীয়ে এটা ঘোষণা মোহৰ মাৰিলে অৱশেষত আজি চৰকাৰী কৰ্মচাৰীসকলক দিয়ে। লগতে কৈছে চৰকাৰী কৰ্মচাৰীসকলৰ ডি এৰ ওপৰত ইতিমধ্যে সিদ্ধান্ত অপেক্ষা অন্ত পৰিছে আৰু ডি এ বছৰ দুবাৰ যিহেতু সংশোধন কৰা হৈছে, হয় জানুৱাৰী মাহ আৰু জুলাই মাহত, কিন্তু জানুৱাৰী মাহত হৈছিল যদিও জুলাই মাহত সেই সিদ্ধান্ত হোৱা নাছিল, তাৰপিছত ইতিমধ্যে আগষ্ট মাহত হ'ব বুলি ধৰিছিল কিন্তু সেয়াও হোৱা নাছিল, কিন্তু ইতিমধ্যে জুলাই শেষৰ ফালে আহিব লাগিছিল কিন্তু এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই। অৱশ্যে ইতিমধ্যে তাৰপিছত আগষ্টৰ কথা আহিছে, তাৰপিছত এতিয়া ছেপ্টেম্বৰ এই সিদ্ধান্ত হাতত লৈছে। সংবাদ মাধ্যমৰ প্ৰতিবেদনত কোৱা হৈছে মুদ্ৰাস্ফীতিৰ প্ৰভাৱ হ্ৰাস কৰিবলৈ এইবাৰ চৰকাৰে কৰ্মচাৰীসকলক ইতিমধ্যে 4% হাৰত ডি এ বৃদ্ধি কৰাৰ সিদ্ধান্ত, কিন্তু দেশত জাৰি কৰা উপভোক্তা মুদ্ৰাস্ফীতি বোজা হ্ৰাস কৰিবলৈ কৰ্মচাৰীসকলক ডি এ প্ৰদান 3% বৃদ্ধি কৰি 34% কৰিছে। নতুন ডি এ আগষ্টৰ পৰা কাৰ্যকৰী হোৱাৰ কৰ্মচাৰীসকলে ছেপ্টেম্বৰ দৰমহা পোৱাৰ কথা উল্লেখ কৰিছে আৰম্ভ কৰিব, আৰু ইতিমধ্যে চৰকাৰে কেন্দ্ৰৰ লগতে ৰাজ্যসমূহৰ ডি এ বৃদ্ধিৰ ভিত্তিত এই সিদ্ধান্ত হাতত লৈছে। হঠাৎ লাগিছে হাহাকাৰ এটা খবৰ, কিয়নো ইতিমধ্যে বিধায়ক ত্ৰেহেছ গোৱালৰ ঘৰত লাগিছে ভয়ংকৰ জুই, তাৰপিছত ইতিমধ্যে সমগ্ৰ অসমৰ ৰাজনীতি টোলপা লাগিছে, জুইত যাহ গ'ল মূল্যৱান সামগ্ৰী, কিয়নো এজন বিধায়কৰ ঘৰত বহুতো হাজাৰ হাজাৰ ফাইল আছে, তাৰপিছত জুইত যাহ গৈছে। দুলীয়াজানৰ বিধায়ক ত্ৰেহেছ গোৱালাৰ
বা সজ্ঞাত অগ্নিকাণ্ড ঘটনা। দিল্লীজনৰ ইতিমধ্যে নাও হলস্থিত জুতুলিবাৰীৰ বৰহোলা গাঁৱত সংঘটিত হৈছে অগ্নিকাণ্ড। বিধায়কগৰাকী বা সজ্ঞাৰ পাকঘৰ আৰু শনি কোঠাত সংঘটিত হৈছে ইতিমধ্যে ভয়ংকৰ অগ্নিকাণ্ডৰ ফলত মূল্যৱান সা সামগ্ৰী জুইত জাহ যোৱা বুলি খবৰ আহি পৰিছে। আৰু ইতিমধ্যে ঘটনাস্থলী অইলৰ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ নিৰ্বাপন কৰে। অগ্নিকাণ্ডৰ কাৰণ ইতিমধ্যে এই পৰ্যন্ত জানিব পৰা হোৱা নাই, কিন্তু ইতিমধ্যে ইয়াত খবৰ কৰা অনুসৰি যদি বিদ্যুৎ বিজুতিৰ ফলতেই অগ্নিকাণ্ড সূত্ৰপাত হোৱা বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। এই অগ্নিকাণ্ডৰ ফলত কোনো লোক বৰ্তমান হতাহত হোৱা নাই বুলি খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। অসম খবৰ ইতিমধ্যে অখিল গগৈ বিস্ফোৰণ ঘটাইছে পুনৰ হিমন্ত বিশ্ব শৰ্মাক ইতিমধ্যে লৈ আক্ৰমণ। ইয়াত কৈছে অখিল গগৈ মতে গোপন বুজাবুজিৰ বাবে আজি প্ৰতাৰিত হ'ল ছয় জনগোষ্ঠীৰ সৈতে বুজাবুজি। ইয়াত কৈছে ছয় জনগোষ্ঠীক পুনৰ প্ৰতাৰণা কৰিলে কেন্দ্ৰই আজি বুলি আজি মন্তব্য অখিল গগৈ, কিয়নো অখিল গগৈ কৈছে ইয়াৰ বিৰুদ্ধে ৰাজ্যবাসীয়ে প্ৰতিবাদ কৰিব লাগে। ৰুণুজ পেগুৱে কোৱা কথা মিছা। উল্লেখযোগ্য যে ছয় জনগোষ্ঠীৰ কথা বিধায়ক উত্থাপন কৰা হৈছিল লোকসভা আৰু ৰাজ্যসভাত। অখিল গগৈ পলাশ শৰ্মাই ইতিমধ্যে উপস্থিত আছিল। আৰু তদুপৰি অখিল গগৈ অভিযোগ উত্থাপন কৰি কৈছে যে মহাপঞ্জীয়কৰ অনুমতি প্ৰদান কৰা নকৰা কথাটো মিছা। লোকসভা ৰাজ্যসভা উত্থাপন হোৱাৰ পূৰ্বেই কেবিনেটত এই সিদ্ধান্ত লোৱা হৈছিল। ছয় জনগোষ্ঠীৰ একাংশ নেতাই গোপন মিটিং ৰেলি নকৰিলে আজি জনজাতিকৰণ হ'লহেঁতেন। লগতে তাই আহোম ছাত্ৰ সন্থাৰ সভাপতিলৈ ইতিমধ্যে আঙুলি টুৱাইছে অখিল গগৈ। অখিল গগৈৰ মতে গোপন বুজাবুজিৰ বাবে আজি প্ৰতাৰিত হ'ল ছয় জনগোষ্ঠী। লগতে অখিল গগৈ কৈছে যে হিংসাত্মক কাৰ্যসূচী বাদ দি কাৰ দৰে বাদ দি ইতিমধ্যে আন্দোলন কৰিব লাগে। হিমন্ত বিশ্ব শৰ্মাই বেয়া পাব বুলি আজি এই ছয় জনগোষ্ঠীৰ নেতাই ডাঙৰ আন্দোলন নকৰে, সেইসকলে ইতিমধ্যে সেইসকল নেতাৰ বিৰুদ্ধে ৰাইজ ওলাই আহিব লাগে। গোপন বুজাবুজি থাকিলে জনজাতিকৰণ অসম্ভৱ। চৰকাৰে ইতিমধ্যে নতুনকৈ জনজাতিকৰণৰ দাবী তোলাসকলৰ মাজত জনজাতিৰ সংঘাত সৃষ্টি কৰিব বিচাৰিছে বুলি কৈছে অখিল গগৈ। আৰু লগতে স্বাস্থ্য বিভাগৰ নিযুক্তি কেলেংকাৰীক প্ৰসংগ উত্থাপন কৰি অখিল গগৈ কৈছে যে লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তি পৰীক্ষাৰ দিনাই কেলেংকাৰীৰ অভিযোগ উঠিছিল। ৰাজ্য চৰকাৰে উচ্চ পৰ্যায়ত তদন্ত কৰিব লাগে বুলি কৈছে অখিল গগৈ। কিয়নো সমগ্ৰ নিযুক্তি পৰীক্ষাৰ ওপৰত উচ্চ পৰ্যায়ৰ তদন্ত দাবী জনাইছে। তেওঁ কৈছে দলৰ সভাপতিৰ বিৰুদ্ধে নিজৰ সমষ্টিতেই অভিযোগ উঠা কথাই প্ৰমাণ কৰে বিজেপিয়ে কেলেংকাৰী কৰে। মুখ্যমন্ত্ৰী নিজৰ সমষ্টিৰ অধিক নিযুক্তি হয় আৰু ইতিমধ্যে বিজেপিৰ লাজ আছে যদি ভৱেশ কলিতাক অপসাৰণ কৰি তদন্ত কৰক বুলি উল্লেখ কৰিছে বিধায়ক অখিল গগৈ। লগৰ খবৰকণ আজি মুখ্যমন্ত্ৰী উদ্বোধন কৰিব কলিয়াবৰ ইতিমধ্যে মহকুমা চিকাৰে ৰাওনা হয় কলিয়াবৰলৈ। এই 11:30 জখলাবন্ধত দি দি আৰু গ্ৰাম্য ক্ৰীড়া গণত অৱতৰণ কৰি মুখ্যমন্ত্ৰীগৰাকীৰ দৰ্শনৰ বাবে কামাখ্যা মন্দিৰ ইতিমধ্যে দৰ্শন কৰি 12:10 অংশগ্ৰহণ কৰি কলিয়াবৰ মহকুমা সামৰিক চিকিৎসালয় শুভ উদ্বোধন অনুষ্ঠান। এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই এই কাৰ্যসূচী হাতত লৈছে।